বাইদেউ অলপ সোনকালে কৰকচোন মোৰ মানে একদম কম সময় আছে আপুনি মোক প্ৰথমে কৰি দিয়কচোন মানে বহুত টাইমৰ পৰা ৰৈ আছোঁ যে এক ছেকেণ্ড মই কৰি দিছোঁ কৰি দিয়কচোন এক মিনিট তেওঁ কিয় আপুনি কৰিব মই আগতে আহিছোঁ ন নহয় মেম এওঁক 2 মিনিটত মই কৰি পেলাই আপোনাৰ ওচৰত আহি আছোঁ চাওক মই সোনকালে আহিছিলোঁ মই সোনকালে যাব লাগে তেওঁ দেৰিকৈ আহিছে তেওঁ পিছত কৰিব মোৰ আধা হৈ গৈছে ন আপুনি পূৰা কৰি মোৰ এটা ইম্পৰ্টেণ্ট কাম আছে একদম কম সময়লৈ আহিছোঁ প্লিজ আপুনি এওঁ মানে হ'লে মই এওঁক কৰি পেলাই তেতিয়াহ'লে আপোনাক কৰি দি আছোঁ আকৌ বেলেগ এমপ্লয় নাই নেকি মানে আমি 2-3জন কাষ্টমাৰ আছোঁ তো মই মাতি আছোঁ এমপ্লয় থাকিব লাগে ন মেম আপোনাক মই কৰি আছোঁ ভাল লাগিছে দেই ভাল মাছাজ দিছে আপুনি কৰক এই ডিঙিৰ এইডোখৰত অলপ মোৰ বিষ হৈ আছে এইডোখৰ অকণমান ভালকৈ হেৰি কৰি দিবচোন মোৰ যে এই বাহুৰ ডিঙিৰ পৰা ইয়াৰলৈকে মানে কিবা বিষ এটা হৈ আছে বাহুৰ ইয়াৰলৈকে কি হৈছে জানো ডিঙিৰ পৰা ইয়াৰলৈকে বিষটো আহিছে মানে অলপ এইডোখৰ মালিচ কৰি দিবচোন ভাল লাগিছে দেই কৰক এইডোখৰত বাহুৰ এইডোখৰত কৰক কি কৰিছে এইবিলাক কোন আপুনি কোন এওঁ আমাৰ ষ্টাফৰে হয় ষ্টাফৰ হয় মই এওঁৰ লগত নকৰা ভাল নাই লগা মোৰ আপুনি আহক আপুনি মোক কৰক আপুনি তেওঁক কৰক যাওক মই আপোনাক কৰি দিছোঁ আপুনি আহক কোন আপুনি কি কৰি আছে ইয়াত এক ছেকেণ্ড এওঁ আমাৰ ষ্টাফৰে হয় ষ্টাফৰ হয় এই কেনেকুৱা মানুহ ৰাখিছে হে বেলেগ মানুহ মাতক বেলেগ এমপ্লয় মাতক এওঁৰ লগত মই কমফৰ্টেবল ফিল কৰা মই কৰি আছোঁ ইয়াত বেলেগ এমপ্লয় নাই নহ'লে আপুনি কৰক আপুনি আপুনি ক'ত থ'ব পাৰে নহয় মই নহয় কমফৰ্টেবল তেওঁৰ লগত আপোনালোকে ইউনিচেক্স পাৰ্টনাৰ ৰাখিছে ঠিক আছে কিন্তু লেডিজৰ লগত লেডিজ থকাটো আৰু জেণ্টছৰ লগত জেণ্টছ থকাটো উচিত হয় মই ভাবাই নাছিলোঁ যে আপোনালোকে আদাৰ জেণ্ডাৰ ইয়াতে আনিব কেনেকুৱা মানুহ ৰাখিছে এইবিলাক অলপ বেলেগ এমপ্লয় ৰাখক মানে আমি কমফৰ্টেবল ফিল কৰা নাই ন কৰিবলৈ ঠিক আছে মেম আপুনি এটা কাম কৰক বহক ছাৰ আপুনিও বহক মই তেওঁ কৰি আপোনাৰ ওচৰত আহি আছোঁ প্লিজ অকণমান কিন্তু একদম সময় নাই মই একদম 2 মিনিটত হৈ যাব আপুনি প্লিজ অকণমান বহকচোন মেম প্লিজ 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 ছাৰ প্লিজ ৰচোন চৰি মেম হা লিজা এটা কাম কৰোঁ দে না তই আৰু মই আৰ্নিংটো 50-50 শ্বেয়াৰ কৰি লওঁ দে না এই নাই কষ্ট মই কৰিম আৰু মই পইচা চইচা ভাগ কৰিব নোৱাৰোঁ দেই মোৰ আৰ্নিং মই কষ্ট কৰি পেলাই পাম মই সেইটো তোৰ লগত ভাগ কৰিব নোৱাৰোঁ তয়ো শ্বেয়াৰ নকৰ সিহঁতেও মোক নিবিচাৰে মই কৰোঁ কি হ'ল আপোনাক মই বাৰে বাৰে কৈ আছোঁ নাই মই আপোনাৰ লগত নকৰা বাৰে বাৰে কৈ আছোঁ আপোনাৰ লগত ইমান কমফৰ্টেবল নহয় মই কিবা এটা কৰকহে আপুনি বেলেগ কেনেকুৱা মানুহ ৰাখিছে এইবিলাক নাই মই নকৰোঁ আপুনি এখেতক কৰক দৰকাৰ হ'লে মই কিন্তু ছাৰ মানে এওঁৰ লগত কমফৰ্টেবল নহয় এওঁ নহয় এতিয়া কোনেও নকৰে আৰু মই কাক কৰিম দুইজনকে একেটা টাইমতেতো নোৱাৰোঁ মেম ছাৰ আপোনালোকৰ কিবা প্ৰব্লেম পাই আছে নেকি মই কমফৰ্টেবল ফিল কৰা নাই এই বেলেগ মানুহ ৰাখক নাই এইবিলাক কি মানুহ ৰাখিছে হে লেডিজৰ লগত লেডিজ ৰাখিলে বেছি সুবিধা হয় ন আৰু জেণ্টছৰ লগত জেণ্টছ ট্ৰান্সজেণ্ডাৰ চোৱা বিজিত যদি কাষ্টমাৰ যদি প্ৰব্লেম পাইছে তেতিয়াহ'লে মই তোমাক ইয়াত ৰাখিব নোৱাৰোঁ ছাৰ কি কৰিলোঁ আপুনি চিৰিয়াছলি কৈছোঁ তুমি নকৰিব নাই শুনা বিজিত শুনা তুমি কালিৰ পৰা তুমি আহিব নালাগে চোৱা মই ইয়াত বিজনেছ খুলিছোঁ আৰু কাষ্টমাৰ ছেটিছফেকশ্যনটো মই চামেই আৰু ইয়াতে কাষ্টমাৰে যদি তোমাক নিবিচাৰে তেতিয়াহ'লে মই কালিৰ পৰা মই তোমাক ৰাখিব নোৱাৰোঁ ইয়াতে কালিৰ পৰা তুমি গুচি যাবা আহিব নালাগে আৰু নাই ছাৰ নাই আৰু কিমান টাইম লাগিব দেৰি হৈ আছে আৰু মোৰ ফোন এটা আহি আছে হ'লে এক ছেকেণ্ড জলদি কৰক না এক ছেকেণ্ড
মানুহ নাই মই মাতি দিছোঁ জলদি কৰক না কি পাৰ্লাৰত আহিলোঁ এটা এক ছেকেণ্ড দাদা সময় মূল্যই নাই এটা থেংক ইউ আপুনি কোন লেডিজ নাই নেকি এইবিলাক কি ৰাখিছে নাই নাই তেওঁ আমাৰ ষ্টাফৰে হয় মোক এইবিলাক নালাগে নহয় লেডিজ মাতক তই এটা মই কৰি আছোঁ দাদা আপুনি কৰক নহ'লে লেডিজ মাতক দেই মই নাই। নকৰোঁ এইবিলাকৰ লগত বহক মই কৰি আছোঁ এক্সকিউজ মি আপুনি আপুনিহে মোক কৰি আছিলে এইবোৰ কি ফটো আমি নহয় মেম এওঁ মানে এওঁৰ লগত অলপ আনকমফৰ্টেবল ফিল কৰিছে তাৰপিছত মই কি কমফৰ্টেবল ফিল কৰিম ফটো আমি কৰিব আহিছোঁ নেকি ইয়াতে নেক্সট পইচা দি আহিছোঁ আগতে বুক কৰক তাৰপিছত বেলেগক নাই মেম আপুনি চাওক বহকচোন মোৰ তেওঁ দেৰি হৈছে আপুনি মোক ফটাফট কৰি দিয়ক দেই মোক যাব লগা আছে আৰু মই কি টাইম পাছ কৰিম মই নাজানো না তেওঁলোকৰ ষ্টাফ নাই মই কি কৰোঁ তাতে ছাৰ এক ছেকেণ্ড তেখেতে মোক কৰি আছিলে ন কিয় আপুনি তেখেতক মই যে এওঁলোকক মই নকৰোঁ নহয় এওঁলোকক বেলেগ ষ্টাফ পাতিব লাগিছিল আপুনি কি কৰি আছে নাই। কি পাৰ্লাৰ পাতিছে আপুনি দেৰিকৈ আহিছে আপুনি ৱেইট কৰক মই কি নহ'লে wait- তেওঁৰ লগত কৰক মই এওঁলোকক নকৰোঁ চোৱা প্ৰব্লেম মই ইয়াতে কাজিয়া কৰিব কোনো অহা নাই কিন্তু দেই তোমালোকে যে কৰিব পৰা নহ'লে মেনেজাৰ এটা মেম তেওঁ ভাল কৰে আপুনি প্লিজ এক ছেকেণ্ড বহকচোন মই কমফৰ্টেবল ফিল নকৰোঁ লেডিজ আৰু লেডিজ থাকে আপোনালোকে মাতক ফটাফট মই নাই। ইনচাল্ট খাবৰ কাৰণে অহা নাইতো নাই নাই, দাদা দাদা এক ছেকেণ্ড প্লিজ ৱেইট আপুনি প্লিজ বহক মই তেওঁক 2 মিনিট কৰি পেলাই তেতিয়ালৈকে আপোনাৰ বেলেগ নকৰে আপুনি প্লিজ ময়ে কৰিম আপোনাক বাছ তেওঁক মই 2 মিনিট 2 মিনিট কৰি লৈছোঁ মেম আপুনি প্লিজ বহক তই ৰচোন অলিজা এটা কাম কৰোঁ দে না কি তই আৰু মই আৰ্নিংটো শ্বেয়াৰ কৰিলোঁ দে না 50-50 মই আৰ্নিং চাৰ্নিং শ্বেয়াৰ কৰিবলৈ নাই ইমান কষ্ট কৰি নিজে চবকে কৰিবলগীয়া হৈছে মই আৰ্নিং শ্বেয়াৰ নকৰোঁ তয়ো শ্বেয়াৰ নকৰ সিহঁতেও মোক নিবিচাৰে মোক কৰতে বাৰু কি হ'ল কিয় ইমান হাল্লা চলি আছে আৰু মই মানা কৰিছোঁ নে বাৰে বাৰে লেডিজ মাতক এবাৰ ক'লে কথাটো বুজি নাপায় নেকি আপুনি কিহে বাৰে বাৰে তাইক পঠাই দিয়ে কি হ'ল এইবিলাক কি চলি আছে এইবিলাক মানে এক ছেকেণ্ড ছাৰ মানে তেওঁ এওঁৰ লগত কমফৰ্টেবল নহয় এওঁ নহয় মই দুইজনকে কেনেকৈ কৰিম একেটা টাইমতে মেনেজ ছাৰ আপুনি কিবা প্ৰব্লেম পাইছে নেকি অঁ পাইছোঁ আপুনি এইবোৰ কি মানুহ ৰাখিছে লেডিজ ৰাখিব নোৱাৰে বাহিৰত লিখি দিব লাগিছিলে আজি ট্ৰানজেকশ্যন এক্সেল দি নাই একচুৱেলি কিহৰ কাৰণে গ'ল খোলা আপোনালোকে নাই একচুৱেলি কি হ'ল আমাৰ ষ্টাফত যিজন আছিলে তেখেত মানে আজি ছুটীত আছে সেইকাৰণে মই এইবিলাক এক্সকিউজ নিদিব মোক যদি লেডিজ মানুহ কৰক নহ'লে বাদ দিয়ক কৈ দিয়ক যদি আমি এইবিলাক কৰিব নোৱাৰে যে মই গুচি যাওঁ নাই ছাৰ আপুনি বহকচোন আপুনি বহক মই মেনেজ কৰি দি আছোঁ আপুনি বহকচোন বিজুলী পিন্ধি চোৱা মই ইয়াতে বিজনেছ খুলিছোঁ আৰু যদি কাষ্টমাৰে ভাল নাপায় মোৰ বিজনেছ নচলিব আৰু গতিকে তোমাক কাষ্টমাৰে বিচৰা নাই তো গতিকে আজিৰ পৰা তুমি আৰু আহিব নালাগে নাই তুমি শুনা উঠাচোন তুমি উঠা ছাৰ মোক তেনেকুৱা নকৰিব ছাৰ প্লিজ নাই তুমি মই এইবিলাক একো নুশুনো কাষ্টমাৰে ছেটিছফাইড হোৱা নাই মই নুশুনো এইবিলাক তুমি আজিৰ পৰা আহিব নালাগে আৰু তুমি আজি গুচি যোৱা আৰু আজি কালিৰ পৰা তুমি আহিব নালাগে ক'ৰ পৰা আহিব কি হৈছে কেলে কান্দিছ তই মোক ওলাই দিলে জবটোৰ পৰা লগৰ হয় তোক মই আগতে কৈছিলোঁ নহয় এই সমাজে আমাক স্বীকাৰ নকৰে সহজভাৱে নলয় তইতো নামানো আমি যেতিয়ালৈকে তালি নবজা কোনেও পইচা নিদিয়ে এই সমাজততো কোনেও স্বীকাৰ নকৰে গম পাওঁ ব'ল মোৰ লগতে ব'ল আমি সেনেকৈ কাম কৰিম আৰু সেনেকৈয়ে পইচা গোটাম ইজ্জত কোনেও নকৰে ব'ল তোক কৈছিলোঁ নহয় আগতে মই ব'ল ইয়াৰ পৰা ব'ল ঠিক আছে তুমি কালিৰ পৰা নাহিবা আৰু কালিৰ পৰা নাহিবা এক্সকিউজ মি আপুনি মোক কৰি দিয়ক কি আপুনি মোক কৰি দিয়ক নালাগে দিয়ক আপুনি মোক কৈ দিয়ক চৰি এতিয়া বেয়া নাপাব চৰি আপুনি কৰি দিব পাৰে আপুনি মোক কৰি দিয়ক দেউতা আহিবি দে মই যাওঁ দেই ভালকৈ থাকিবি নাই ছাৰ আপোনাৰতো একো নাই ঠিক আছে বিজি যদি কাষ্টমাৰে বিচাৰিছে তেতিয়াহ'লে মোৰ একো প্ৰব্লেম নাই আপুনি আজিৰ পৰা কণ্টিনিউ কৰিব পাৰা অ'কে বেষ্ট অফ অ'কে মই বিউটি পাৰ্লাৰ
নতুন ৰিহাৰ্চেলকেইটা এডিট কৰিলোঁ, ৰিভিউ কৰিলোঁ। তো প্ৰথম কথা, টপিকটো চেনজিটিভ হয় ন' ডাউট, আৰু এণ্ডিংটোত অলপ গণ্ডগোল সেই হিচাপে আছিল। তো আমি চেনজিটিভ যিবিলাক টপিক আছে, যেনেকৈ কমিউনিটিজ অৰ পিপল অৰ ক্লাছেছ অফ পিপল, শ্ৰেণী যিবিলাক আছে, আমি সেইবিলাক এভইড কৰিম। আমাৰ সেইটো উদ্দেশ্যই নহয় সেইবিলাকৰ গুৰিলে যাবলৈ। অফক'ৰ্ছ সেইবিলাকত মই নিজেও ৰিচাৰ্চ কৰা নাই। তো চ' ডেট ইজ আনাডাৰ মেটাৰ। সেইটো আমি এড্ৰেছে নকৰোঁ, সেইটো আমি ফ'কাছে নকৰোঁ। বিদ্যুতৰ যিটো কেৰেক্টাৰ আছে সেইটো মাইকী টাইপ হয়, অলপ ছোৱালী টাইপ বিহেভ কৰে, নাজুক হয়, চেনজিটিভ হয়। মে বি সৰুকালৰ পৰা স্কুলত চবে ল'ৰাৰ মিডিয়ামত পঢ়ে, আৰু তো তাত চবে জোকাইছিলে সেইটো কাৰণতে। আৰু ল'ৰাটো বহুত হাৰ্ড হৈছে, বহুত আঘাত পাইছে, তাক বহুত বেয়া ব্যৱহাৰ কৰিছে জাষ্ট বিকজ সি অলপ ছোৱালী টাইপ থাকে, বা মে বি ছোৱালী টাইপ ড্ৰেছ কৰিব বিচাৰে। বাট সেইটো আমি এজন ব্যক্তিৰ কথা কৈ আছোঁ, তেওঁ কি শ্ৰেণীৰ হয়, কি টাইপৰ কেটেগৰীত হয়, ডেট ইজ নট দ্য ফ'কাছ অফ দ্য ষ্টৰী। সেইটোত আমি জোৰ নিদিওঁ। আমি জাষ্ট দেখাইছোঁ এনেকুৱা এজন ব্যক্তি আছে, সি বিউটি চেলনখনত চাকৰি আৰম্ভ দিছে, আৰু দিয়াৰ পিছত কাষ্টমাৰকেইটা তাৰ বিহেভিয়াৰ সেইবিলাক দেখি অলপ অড পাইছে। চ' সেইকাৰণে অলপ তাক ৰেচিষ্ট কৰিছে, এইটো কেনেকুৱা মানুহ, আনকমফৰ্টেবল হৈছে। তো সেই বস্তুটোত তাক অফক'ৰ্ছ বহুত আঘাত দিছে। বাট মেইন ক্লাইমেক্সটো আটাইতকৈ ইম্পৰ্টেণ্ট, যেতিয়া তাক চাকৰিৰ পৰা উলিয়াই দিব, আৰু যোনে চাকৰিৰ পৰা উলিয়াব, ৰিদীপ মেনেজাৰটো, তো তাত মই অলপ মডিফিকেশ্যন কৰিছোঁ। চ' জুনৰ কেৰেক্টাৰটো ককায়েক হ'ব বিদ্যুতৰ, আৰু জুন হৈছে নৰ্মেল এটা একদম মাস্কুলিন মেনলি মানুহ, যোন খুব প্ৰটেক্টিভ হয় নিজৰ ভায়েকক লৈ, আৰু সি সদায় প্ৰটেক্ট কৰে সমাজৰ পৰা, এই জগতৰ পৰা, যাতে বিদ্যুৎ হাৰ্ট নহওক। তাক খুব মৰমত ডাঙৰ কৰিছে, আৰু একদম গাৰ্জিয়ানৰ দৰে প্ৰটেক্ট কৰে। তো সেই চেলুনখনৰ যিটো মেনেজাৰ ৰিদীপ হৈছে জুনৰ স্কুলৰ বন্ধু। তো ৰিদীপক সি ৰিকুৱেষ্ট কৰিলে যে ঐ মোৰ ভাইটি এটা আছে, তাক তই চাকৰিত ৰাখ, আৰু ৰখাৰ পিছত তাৰ অলপ চাবি, কেয়াৰ ৰাখিবি। কিন্তু ৰিদীপে যেতিয়া দেখিলে যে বিজনেছটো ডাউন হৈছে, বেয়া হৈছে, তো ৰিদীপে কৈ দিয়ে আৰু ওলাই যা তই। আৰু অফক'ৰ্ছ বিদ্যুতে বুজিছে যে তাৰ নেচাৰটো দেখি পেলাই, তাৰ চাল চলন দেখি পেলাই কাষ্টমাৰকেইটা প্ৰব্লেম পাইছে। বাট সি কয় আৰু মই চাকৰি কৰিব খুজিছোঁ, মই ঘৰত এনেই বহি থাকোঁ, মোৰ বেকাৰ লাগে, তো আই ৱান্ট টু বি ইউজফুল, আৰু মই সমাজত নিজৰ পজিশ্যন ল'ব খুজিছোঁ, কাৰণ মই বিউটি মেকআপৰ আৰু মাছাজ, ফিজিঅ'থেৰাপি এইবিলাকৰ মই কোৰ্চ কৰিছোঁ, মই ট্ৰেইনিং লৈছোঁ ফৰ্মেল। চ' আই এম কোৱালিফাইড ফৰ দিছ জব, সেইটোৱে বেচিকেলি। তো সেইটো বস্তু ভাবি পেলাই সি জইন কৰিছিলে। কিন্তু যোনে যেতিয়া দেখিলে ইয়াক এটেক কৰিছে আননেচেচাৰী, তো যোনে অলপ লাজ দিব পাৰে, অলপ কাৰাকে কাষ্টমাৰকেইটাক ক'ব পাৰে যে ইও মানুহ হয়, ই নিজৰ কামটোত ভালকৈ কৰিছে ন, তাৰপিছতো ইমান বেয়া ব্যৱহাৰ কেলৈ কৰিব লাগে, সেইটো কেনেকুৱা ইনচেনজিটিভ হয় আপোনালোক। তো সেইটো, আৰু ইও কান্দিব। তো সেই বস্তুটো খুব ইম'চনেলি টাচ কৰিব লাগিব। এতিয়া এক্টৰে অকল ভাল এক্টিং দিলেই নহ'ব, ইম'চনেল এটা কানেকশ্যন হ'ব লাগিব। আৰু সেইটো অফক'ৰ্ছ পাৰফেক্ট মই কাকো হ'ব কোৱা নাই, বাট এই গোটেই ষ্টৰিটোৰ মেইন এইম হৈছে সেই ইম'চনেলি কানেকশ্যনটো হ'ব লাগিব। আৰু সেইটো কৰিব নোৱাৰিলে যিমানে ভাল এক্টিং নহওক, সেইটো বেকাৰ। চ' কিপ ইন মাইণ্ড, বিদ্যুৎ এতিয়া কমেডিত অলপ ফ'কাছ কৰে। চ' কৰিব পাৰে, এজ লং এজ ইটছ মানে একচেপ্টেবল, মানে সেইটো হ'ব পাৰে, তাৰ এটা ষ্টাইল আছে। বাট এতিয়া আমি কিবা কমিউনিটি, কিবা কেটেগৰী অফ পিপল সেইবিলাকত ফ'কাছ নকৰোঁ। আমি জাষ্ট এজন ব্যক্তি দেখাম যিজন হেৰিয়া হয়, আৰু অলপ মাইকী টাইপ হয়, যাৰ কাৰণে কিছুমান বাধা বিঘিনতাৰ সন্মুখীন হয়। চ' ডেটছ দ্য মেইন অবজেক্টিভ। ঠিক আছে।